সাংবাদিক বন্ধু আর বান্ধবীসকল, আপনাকে ইতিমধ্যে জ্ঞাত যে কাইলৈ আমাৰ ইয়াত একদম কোকৰাঝাৰ লোকসভা সমষ্টিত বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি শ্ৰীযুত নড্ডা ডাঙৰীয়া তেখেতে আহি উপস্থিত হ'ব। আমাৰ যিজন কেণ্ডিডেট আছে তেওঁৰ কাৰণে নিৰ্বাচনী প্ৰচাৰ চলাব, আৰু এইটো আমাৰ কাৰণে খুব গৌৰৱৰ বিষয়। খুব আমি সুখী অনুভৱ কৰিছোঁ যে তেখেতে প্ৰথমতেই আমাৰ কোকৰাঝাৰ সমষ্টিকে বাছি লৈছে, 1 নম্বৰ কোকৰাঝাৰ সমষ্টিকে বাছি লৈছে। আৰু এই ক্ষেত্ৰত আমাৰ যিখিনি জনগোষ্ঠীয় লোক আছে তেওঁলোক বহুতেই উৎফুল্লিত। আৰু এটা কথা, আমি ইয়াতে কমপক্ষেও আমাৰ ইয়াত 80ৰ পৰা 1 লাখ জনগণৰ সমাগমৰে আমি এই তেওঁৰ মিটিংখন আমি ইয়াত সমবেত হ'ম ৰাতিপুৱা 9টা বজাৰ পৰাই। আৰু তাৰপিছতে আমাৰ প্ৰাৰ্থীগৰাকীক আমি আগুৱাই লৈ আহি তেওঁৰ মনোনয়ন পত্ৰ আমি দাখিল কৰিম। চ' এইখিনি কৰোঁতে আমাৰ এটা অভূতপূৰ্ব আমি সহায় দেখিবলৈ পাইছোঁ আমাৰ জনতাৰ মাজত। আমি বিশেষকৈ ইয়াৰ লগতে আমি কিছু কথা আপোনালোকক উনুকিয়াব লাগিব যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ, ভাৰত চৰকাৰ এতিয়া যিধৰণে যি অগ্ৰগতি লৈছে, যিধৰণে আমাৰ দেশখনক আগুৱাই লৈ গৈছে, সেই অগ্ৰগতিত আমাৰ সমূহ জনগণক, বিশেষকৈ আমাৰ বিটিআৰ অঞ্চলৰ জনগণ, অজানতীয় লোক, জনজাতীয় লোক গোটেইখিনি তেওঁলোকে বিশেষকৈ আশ্বস্ত। তাৰ লগতে প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত যিখন চৰকাৰ চলি আছে, সেই চৰকাৰখনৰ ওপৰত যিখিনি আস্থা আজি আহিছে, কাৰণ এই চৰকাৰখন আপোনালোকে চাব যে এটা সময়ত আমাৰ অৱস্থা, পৰিৱেশ, পৰিস্থিতি এনেকুৱা আছিল যে তেওঁলোকে বেলেগ একো নালাগে, অকল এটা বস্তুৰ প্ৰতি তেওঁলোকে সদায় চিন্তা কৰিছিল যে আমাৰ ইয়াত ছেফটি, ছিকিউৰিটি, নিৰাপত্তা লাগে, আমাক জীৱন সম্পত্তি নিৰাপত্তা লাগে। এইটো আছিল তেওঁলোকৰ মুখ্য চৰ্ত, যে আমি ইয়াত জীয়াই থকাৰ কাৰণে যিটো মুখ্য চৰ্ত আছিল এইটোৱে আছিল। আৰু প্ৰমোদ বড়ো ডাঙৰীয়া চৰকাৰ যেতিয়া আহিছে, তেতিয়াৰ পৰা যোৱা 3টা বছৰত আপোনালোকে দেখিছে যে উন্নয়নৰ কাম, আৰু মুখ্যতঃ যি হেৰি লৈ আহিছিলে, এইম লৈ আহিছিলে, মুখ্যতঃ সেই এইমটো যে ইয়াত শান্তি প্ৰতিষ্ঠা হওক, আজি আপোনালোকে দেখিছে যে চাৰিওফালে শান্তিৰ প্ৰতিষ্ঠা হৈছে। তাৰপিছত আপোনালোকে জানিব, মই খুব ভাল পাম যে এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ, যে আমি কিছুমান এতিয়া গাঁৱত আমি তেওঁলোকক, আমাৰ যিখিনি সাধাৰণ মানুহ আছে তেওঁলোকৰ লগত আমি যোগাযোগ ব্যৱস্থা যোগাযোগ কৰি আছোঁ, তেওঁলোকৰ মুখৰ পৰা কিছুমান কথা আমি জানিব পাৰিছোঁ, যিখিনি কথা খুব আপ্লুত কৰিছে আমাক। তেখেতে কৈছে যে যদিহে যোৱা কিছু বছৰ আগৰ, 17 বছৰ আগৰ যিটো পৰিৱেশ, পৰিস্থিতি যদি থাকিলেহেঁতেন, তেতিয়াহ'লে নিশ্চয় এই ঠাইত এগেইন সেই পুনৰবাৰ সেই আগৰজন যিজন সাংসদ 10 বছৰেই মিথ্যাচাৰ আৰু মিছা কথাৰে আমাক আভুৱা কৰি 10 বছৰ ইয়াত সাংসদ হৈছে, তেওঁ নিশ্চয় আকৌ নেক্সট 5 বছৰৰ কাৰণে সাংসদ হ'বৰ কাৰণে সুবিধা পালে হয়। কিন্তু তেখেতে এইখিনি কথা উল্লেখ কৰিছে, যিহেতু পৰিৱেশ পৰিস্থিতি সলনি হ'ল, আজি সেই পৰিৱেশ নাই আৰু আমি সেই সুবিধা ল'ব নিদিওঁ। এতিয়া আমি তেওঁকে আমি নিৰ্বাচিত কৰিম, যিজন ব্যক্তিয়ে আমাক সবল ৰূপত আমাক প্ৰতিনিধিত্ব কৰিব, আমাৰ আশা ভৰসা যিখিনি আছে সেইখিনিক তেওঁলোকে প্ৰতিনিধিত্ব কৰিব, প্ৰতিফলন কৰিব, তেওঁলোককহে আমি ভোট দি আমি জয়যুক্ত কৰিম। আমাৰ জনগণে, বিশেষকৈ মই কজৰাজবংশী জনগোষ্ঠীৰ পৰা হোৱাৰ কাৰণে মই কজৰাজবংশী গাঁওসমূহত বিশেষভাৱে তেওঁলোকৰ লগত যোগাযোগ কৰিছোঁ। তেওঁলোকৰ এটা দৃঢ়তাৰে কৈছে যে যিখন প্ৰমোদ বড়ো ডাঙৰীয়া চৰকাৰে যিখনে কৈছে যে আমি কোকৰাঝাৰত আমি এখন কি চিটি অফ পিচ আমি গঠন কৰিছোঁ, বা চিটি অফ পিচ আমি ডিক্লেয়াৰ কৰিছোঁ যে এইখন চহৰত এতিয়াৰ পৰা আৰু কোনো হত্যা, হিংসা বা আন তেনেকুৱা ধৰণৰ একো ইয়াত অপায় অমংগল নহ'ব। কিন্তু আমাৰ জনগণে এতিয়া বিচাৰিছে যে এইখিনিৰ এক্সটেনশ্যন আমি বিচাৰিছোঁ, অকল চিটি অফ পিচ নহওক, চিটি অফ ৰিজন আমাৰ গোটেই বিটিআৰ অঞ্চল হওক। চ' এইখিনিতেই মই পুনৰবাৰ আপোনালোকৰ যোগেদি আমাৰ জনগণক জনাব বিচাৰিছোঁ যে কাইলৈ যিখন নাড্ডা চাহাবৰ যিখন ইয়াত আহিব, তেখেতে আমাক সম্বোধন কৰিব, সেইখনক দলে বলে সকলো জনগোষ্ঠীৰ পৰা, জাতি জনগোষ্ঠীৰ পৰা দলে বলে যোগদান কৰক, যোগদান কৰি আমাৰ মাজত তেওঁলোকে আহক, উৎফুল্লিত হওক, উৎফুল্লিত কৰক। আৰু আমাৰ যিটো সমষ্টি, আপোনালোকে জানে আমাৰ সমষ্টিটো সমষ্টি নাম্বাৰ 1, আৰু সমষ্টি নাম্বাৰ 1ৰ যোগেদিয়ে আমি যেতিয়া আমাৰ ৰিজাল্ট পাম, ইলেকশ্যনৰ যেতিয়া ৰিজাল্ট পাম, সেই ৰিজাল্টতো যাতে আমি সমষ্টি, গোটেই অসমৰ ভিতৰত সমষ্টি নাম্বাৰ 1 হৈ আমি ৰিজাল্টটো আনিব পাৰোঁ, এইটোৱে এইখিনিয়ে মই আপোনালোকৰ যোগেদি জনাব বিচাৰিছিলোঁ। আৰু দ্বিতীয়তে কিছুমান প্ৰশ্ন হয় যে আমাৰ কিবা প্ৰতিদ্বন্দ্বী আছে নেকি, সাধাৰণতে এইখিনি কোৱেশ্যন যেতিয়াই আমি বাহিৰত যাওঁ সেই প্ৰতিদ্বন্দ্বীৰ কথা কয়। চাওক, ৰাইজে এতিয়া কথা কৈছে যে আমাৰ অপশ্যন কি, যদি কোনোবা বিৰোধী থাকিলেহেঁতেন, বিৰোধীৰ ভূমিকা যদি তেওঁলোকে গ্ৰহণ কৰিলেহেঁতেন, ভাল বিৰোধী, তেওঁলোকে সেই ভূমিকা গ্ৰহণ কৰিব পৰা নাই, গতিকে প্ৰতিদ্বন্দ্বীৰ ক্ষেত্ৰত আমাৰ কোনো প্ৰতিদ্বন্দ্বী আমাৰ ইয়াত নাই। আমাৰ প্ৰতিদ্বন্দ্বী কেৱল আমি নিজেই, আমাৰ প্ৰতিযোগিতা আমাৰ নিজৰ লগত, সেই প্ৰতিযোগিতা হৈছে আমি কোনটো চেণ্টাৰৰ পৰা
কিমান বেছি ভোটত তেখেতক জিয়াই জিকাই আনিব পাৰিম, সেইখিনি আমাৰ প্ৰতিযোগিতা। সো পুনৰবাৰ আপোনালোকৰ যোগেদি মই অনুৰোধ কৰিছোঁ, আমাৰ যিসকল জনগণ আছে প্ৰত্যেকটো জনগোষ্ঠীৰ পৰা, তেওঁলোকে আহি সদল বলে আহি কালি আমাৰ সভাখন সাকসেসফুল কৰক, আৰু লগতে আমাৰ জয়ন্ত বসুমতাৰী ডাঙৰীয়াক আদৰি আনি তেওঁৰ নমিনেশ্যন ফাইলত সহায় কৰক। ডাঙৰীয়া থাকিব, আমাৰ ইউজি ব্ৰহ্ম ডাঙৰীয়া থাকিব, আৰু মুখ্যমন্ত্ৰীৰ সম্ভাৱনা আছে, তেওঁ নিশ্চয় আহিব। ছ' তেখেতসকল প্ৰায়ভাগ আমাৰ মন্ত্ৰী এম এল এ যিসকল আছে, আমাৰ বি টি চি পোৱাখিনিতো থাকিবই, লগতে অসম চৰকাৰৰ পৰাও তেওঁলোকে থাকিব। চাওক, মনোনয়ন তেখেতৰ কেবা ইয়াৰ পিছতে তেখেতৰ কেইবাদিনো মিটিং আছে, ছ' যদিহে সময়ৰ যদি আমি তাৰতম্য যদি একো নেদেখে তেতিয়াহ'লে নিশ্চয় থাকিব, কিন্তু খুব সম্ভৱত তেওঁ আন মিটিংবোৰ কৰিবৰ কাৰণে ইয়াৰ পৰা ওলাই যাব লাগিব। আমি ইয়াত সমবেত হ'ম 9টা বজাত, আমাৰ ৰাইজে সমবেত হ'ম 9টা বজাত, গতিকে 9টা বজাৰ পৰাই আমি আৰম্ভণি কৰিম, আৰু তেখেতে হয়তো 10টাৰ ভিতৰত আমাৰ সম্বোধন কৰিব, ৰাইজক সম্বোধন কৰিম। নোংমনা গাওবা গাওনি গথ'খৌ সাসে রাফত গেলেগিরি খালামনো গসে দং নামা? রাইজারি হাদরারি হাদর গেজের থাকসিম গেলেগিরি খালামনো গসে দংব্লা নোংথাঙা গবাউ দা খালামসেই। সাসে রাফত রংখারাখা গেলেগিরি খালামনো থাকাই নোংথাঙা জানজি খাথাদে আরো মুং থিসনহৈদে। চিরাং জিলানি সিঙাও থানাই সলিফু ফরমসালি বল্লামগুড়ি খারাটে একাডেমি ফনাংজাব্রাহা 8720903713, বডো হাউস খারাটে একাডেমি দলাইগাঁও ফনাংজাব্রাহা 6900451157, বেংটল খারাটে একাডেমি ফনাংজাব্রাহা 9678041226, বিরনগাঁও খারাটে একাডেমি ফনাংজাব্রাহা 6901341656, আর দালিগাঁও খারাটে একাডেমি ফনাংজাব্রাহা 8720903713। বৈফর মকনাই সলংসালিনিফ্রাই সিগাংনিফ্রাইনো রাইজারি হাদরারি হাদর গেজেরারি থাকনিফ্রাই বান্থা মন্ন হানাই সলংসাফর মন্ন হাবনাই সলংসালি বে মকনাই ফরংসালিয়াও রঙ্গতি গনাং ফরংগিরিয়া ফরংথাই হনানাই নংথাংনি গটকো সাসে রাফত গেলেগিরি সরজিনায়াও মদদ আর জাফুংসার খালামগন। অবলা মানেথ গবাউ খালামনে থাবৈনো মুং থিসনহৈদে।